আজিঠ আৰ যাওঁ শ্ৰীমন্দিৰ নাটমণ্ডপ মৰমতি কাম আচন্ত মাৰ্চ উনৈছ তাৰিখ পৰ্যন্ত এতিয়া জাৰি ৰব হেলে কাম আৰ বিভিন্ন দিগকৈ দেখা দেৱ বনক লাগি নীতি বিলম্বৰঠু বিভিন্ন নীতিকা বিলম্বৰে হেওিছে তেণু এমতি কামকুধ প্ৰভাৱিত কৰিব দেখা দেখিছে আশংকা সেইবাবে ক্ষতিবৰণ দাবী কৰি অসন্তোষ ছাডিচত বাৰম্বাৰ মা প্ৰভু নীতিকা বিলম্ব হেৰু অসন্তোষ প্ৰকাশ কৰিব

ସାରିବାକୁ ଗତ ଛତିଶ ନିଯୋଗ ବୈଠକରେ ନିଷ୍ପତ୍ତି ହୋଇଛି ଗତ ନଭେମ୍ବର ଷୋହଳ ତାରିଖରେ ଆରମ୍ଭ ହୋଇଥିଲା କାମ ଏବଂ ପ୍ରାୟ ଦଶଟି ପକେଟ୍ର କାମ ହୋଇଥିଲା ଏବେ ଯେହେତୁ ମୁଖ୍ୟ ବିମ୍ରେ ଫାଟ ରହିଛି ଗରୁଡ଼ ସ୍ତମ୍ଭ ସମ୍ମୁଖର ଯେଉଁ ବିମ୍ ରହିଛି ସେଠୁ ଗୋଟେ ଷ୍ଟିଲ୍ର ଷ୍ଟେନଲେସ୍ ଷ୍ଟିଲ୍ର ସପୋର୍ଟ ଦିଆଯିବ ଅର୍ଥାତ୍ পূৰা প্ৰক্ৰিয়া কৰাট মণ্ডপটো কোনো বিপদ ৰ এই নাটমণ্ডপুৰ কাৰ্য কৰিবলৈ যিহেতু দিন গোটাই সাতটা পৰ্যন্ত এছ আই কাম কৰিবণ্টা ভিতৰত কাম শেষ কৰিব অন্য়ান্য নীতিগুড়িক সেই ভিতৰত সৰি যাব দৰকাৰ যেমতিকি পূৰা দিন গোটাই পূৰ্ব ভোগ মণ্ডপ শেষ হ'ব দৰকাৰ কিন্তু আপোনাৰ যি কথা ক'লে অনেক সময়ত সেই দ্বন্দ্ব দেখা যায় যে শ্ৰীমদিৰব প্ৰশাচন ভিতৰত উত্তম সমনয়ৰ কি নাই নীতি ঠিক চে হ'ব না নাই আজি যদিও দ্বাৰপিঠা হ'ল তিনিটা পঁচাছৰে পূৰা চেলেঞ্জ ৰ কেতে শীঘ্ৰ নীতি চৰব এব সকাাল ধূপ ডকা হ'ল কিন্তু অনেক সময়ৰ যিহেতু দ্বন্দ্বৈি গত বনক লাগি নীতিকু দ্বন্দ্বৈ তাৰপিছত আলোচনা আমাৰ বিনাক দাস মহন্ত ৰ বৰিষ্ঠ আজি সবুঠু বড় ই বৰ্তমান প্ৰসংগ হ'ল কি ভাৱেৰে উত্তম সমন সৈতে য' নীতিগিক সুৰুখুৰি হ'ব কাই নীতি বিবাদ আৰম্ভ হৈ গ'ল গত কালি বনক লাগি নীতিক যেমি দেখিলে বিলম্বা এবে মধ্য গোটেই টাইম ৰহিব যে এঘাৰটা পূৰ্ব পহড হ'ব দুইটা বেলেগ যেমি খ দুৱাৰপিঠা দুৱাৰপিঠা হৈ থাকিব নিষ্পত্তি হৈছিল ছতী নিযোগেৰে ৰাতিৰ দুইটাৰ দুৱাৰ ফিটিবা প্ৰথম দিনটা বনক লাগি থকা পাঁচ ঘণ্টা মহ গ'ল তেমুকি টিকে বিলম্বেণু আজি গত কালি কাজীমা রাতে তিনটে পনের আমার দ্বার ফেটি যাই বর্তমান সকাল ধূপ সরিলাম ভোগ মণ্ডপ মধ্যাহ্ন ধূপ ভোগ মণ্ডপ সরি সালা পরে আমার যে সরিব গোটে পূর্ব নিশ্চিত ভাবে ইয়া পরে আমার ভক্ত মানে গারদ দ্বার দিয়ে মহাপ্রভু দর্শন করি শিব এবং গোটে টু ছ সাতটা যা আমার মন্দির মরামতি কার্য আরম্ভ হোক কিনা যে জায়গায় নাটমণ্ডপ গরু খুঁম্বাখানে ভক্ত মান যা আসবে জায়গা সেই জায়গাটা বন্ধ করা যাব

ଏ ତ ଗୋଟିଏ କାମ ପାଇଁ ପଚି ସବୁ ଜଣଙ୍କର ଆବଶ୍ୟକତା ରହିଛି ସେମାନଙ୍କୁ ରାତି ଦୁଇଟାରୁ ଡାକିକି ଆଣି ଏକଜୁଟ କରି ମହାପ୍ରଭୁଙ୍କ ସେ ସେବା କରିକି କିସବୁ କରାଯିବ ତେଣୁକରି ଗୋଟିଏ ପୂର୍ବରୁ ସରିଯାଇଥିବ ମୋର ଆଶା ଆଜି ମଧ୍ୟାହ୍ନ ଧୂପ ପଛ ଭୋଗ ମଣ୍ଡପ ସରିଯାଇଥିବ ତା'ପରେ ପୁଣି କାମ ଆରମ୍ଭ ହେବ ଦେଇକରି ଯିବେ ଏବଂ ଏଇ ଯେଉଁ ମାନ୍ୟବର ହାଇକୋର୍ଟଙ୍କର ଗାଇଡ଼ଲାଇନ୍ ଅଛି ସେହି ଅନୁସାରେ ପ୍ରତିଶ୍ରୁତି ବି ଏ ସେବାଲା ଦେଇଛନ୍ତି ତେଣୁକରି ଭକ୍ତ ସେବା ଏବଂ ଏ ଏସ୍ଆଇ ଏବଂ ମନ୍ଦିର ପ୍ରଶାସନଙ୍କ ମିଳିତ ସହଯୋଗରେ ଏସବୁ କାର୍ଯ୍ୟ ଚାଲୁଛି ନିଶ୍ଚିନ୍ତ ଭାବରେ ଏ ଏସ୍ଆଇକୁ କାମ କରିବାକୁ ହେଲେ ଶ୍ରୀମନ୍ଦିରର ଯେଉଁ ନୀତି ରହିଛି ତାହା ଶୃଙ୍ଖଳିତ ହେବାକୁ ପଡ଼ିବ ଏବଂ ସମୟ ଅନୁଯାୟୀ ହିଁ ହେବାକୁ ପଡ଼ିବ ଏବଂ ସବୁଠୁ ବଡ଼ କଥା ହେଲା ଭୋଗ ମଣ୍ଡପକୁ ସାରିବାକୁ ପଡ଼ିବ ଦିନ ଗୋଟାଏ ସୁଦ୍ଧା ପ୍ରତ୍ୟେକ ଦିନର ଏହି କାମ କରିବାକୁ ପଡ଼ିବ ଏବଂ ଶହଳ ଯେଉଁ ଦ୍ୱାରପିଠା ପାଇଁ ଯେଉଁ ଛତି ସ୍ଥାନରେ ଯେଉଁ ନିଷ୍ପତ୍ତି ନେଇଛି ସେ ନିଷ୍ପତ୍ତିକୁ କାଏମ ରଖିବାକୁ ପଡ଼ିବ ନଜର ରଖିଥାନ୍ତୁ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ପ୍ରିୟଦର୍ଶନ ଆପଣଙ୍କର ସୂଚନା ପାଇଁ आम भिडी भल लगा तेब चेल्क लाइक सेयार और सब्सक्राइब करने को जमा भी बुलां तो नहीं